So, good evening, everyone. So, welcome once again to Delta Match Assam. So, মই দিব্যজ্যোতি শইকীয়াই সকলোকে পুনৰবাৰ এই লাইভ ষ্ট্ৰীমটোলৈ স্বাগতম জনাইছোঁ। So, I hope clearly তোমালোকে দেখা পাই আছা আৰু মোৰ ভইচটো ক্লিয়াৰলি শুনা পাই আছা। So, আজি ফাইনেলি তোমালোকে PSC ছেকেণ্ড ছেমিষ্টাৰ ৰেল এনালাইচিছ পেপাৰখনৰ এক্সাম দি আহিলা আৰু মই কুৱেশ্যন পেপাৰখন চালোঁ। মই খুবেই সন্তুষ্ট যে মই যিখিনি পঢ়াইছিলোঁ চ' মেক্সিমাম প্ৰব্লেম তোমালোকৰ কুৱেশ্যন পেপাৰখনত অহা দেখা পোৱা হ'ল। চ' মই যিমানখিনি কভাৰ কৰি দিছোঁ তোমালোকক BSc ছেকেণ্ড ছেমিষ্টাৰৰ বাবে ৰিয়েল এনালাইচিছৰ বাবে তোমালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত CBCS চিলেবাছৰ অন্তৰ্গত যিখিনি টপিক আছিলে গোটেইখিনি টপিক মই কভাৰ কৰি দিছিলোঁ আৰু কভাৰ কৰা টপিকৰে মোৰ দেন 80% কুৱেশ্যন তোমালোকৰ কুৱেশ্যন পেপাৰত অহা দেখা পোৱা গ'ল। চ' মোৰ কুৱেশ্যন পেপাৰখন মই এট প্ৰেজেণ্ট মোৰ হাতত আছে, তোমালোকে দেখি আছা, ইউ কেন ক্লিয়াৰলি চি। চ' ৰিয়েল এনালাইচিছ 2022। চ' যোনে যোনে মোৰ ভিডিঅ'খিনি চাইছিলা ডেল্টা মেথছ চেনেলটোৰ লগত ডেল্টা মেথছ ইউটিউব চেনেলটোৰ লগত জড়িত হৈ যোনখিনি ষ্টুডেণ্টে মোক ট্ৰাষ্ট কৰি পেলাই মোক বিশ্বাস কৰি তোমালোকে মোৰ ভিডিঅ'খিনি চাই পেলাই পঢ়ি আছিলা। চ' আৰু মোক ট্ৰাষ্ট কৰাৰ বাবে মই তোমালোকলৈ ফাৰ্ষ্ট থেংক ইউ কৈছোঁ, ঠিক আছে। চ' মোক যে ট্ৰাষ্ট কৰি পেলাই তোমালোকে পঢ়ি আছিলা ইমান দিনে মোৰ লগত থাকি তোমালোকে মোক অলপ সাহস দি পেলাই মোক আগবঢ়াই লৈ গৈছিলা। চ' তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোকে। আৰু মই দেখা পাই এটা কথা ভাল লাগিল যে আজি কুৱেশ্যন পেপাৰখন বহুতৰে ভাল হৈছে, বহুত ষ্টুডেণ্টে মোলৈ মেছেজ কৰিছে। চ' থেংক ইউ কৈছা। চ' ৱেলকাম। চ' ভাল লাগিছে তোমালোকে এনেকৈ তোমালোকে সাহস দি যাবা। মই তোমালোকৰ বাবে সদায় ধুনীয়া কোৱালিটি ভিডিঅ'ছ ডেট মিনছ যিবোৰ তোমালোকৰ এক্সামৰ বাবে হেল্পফুল হয় আৰু বেছিকৈ এক্সামৰ বাবে হেল্পফুল হোৱাৰ উপৰিও যাতে এইখিনি ইয়াতে সীমাবদ্ধ নাথাকে, লিমিটেশ্যনছটো যাতে ইয়াতে নাথাকে, ইয়াৰ পাছতো যাতে তোমালোকৰ ভাল হয়, ইন ফিউচাৰ তোমালোকে কম্পিটিটিভ এক্সামবিলাক দিলে যাতে তোমালোকৰ হেল্প হয়, সেই গতিকে মই সেই কথাখিনি আগত ৰাখি মই ভিডিঅ'ছবিলাক প্ৰভাইড কৰি যাওঁ। আৰু যোনে যোনে ভালকৈ চাইছা ডেফিনেটলি তোমালোকে 80% ওপৰত স্ক'ৰ কৰিব পাৰিবা এইখন পেপাৰত। আজি মই পেপাৰখন এনালাইচিছ কৰি পালোঁ। ঠিক আছে। অ'কে মই ডিছকাছ কৰি দিম যিমান পাৰোঁ তোমালোকে দিছা কুৱেশ্যনছবিলাক। এনিৱে মই যিমানখিনি পঢ়ালোঁ তোমালোকে থিয়ৰত মই আজি কুৱেশ্যন পেপাৰখন এনালাইজ কৰিম। 1 মাৰ্কৰ গোটেইকেইটা কুৱেশ্যন মই দি দিম তোমালোকক, এতিয়া প্ৰভাইড কৰি দিম। আৰু মই যিখিনি কুৱেশ্যন আছে মই থ্ৰ'লি ডিছকাছ কৰিম। চ' আজি এই লাইভ ছেশ্যনটো তোমালোকে চাই থাকিবা সকলোৱে। আৰু গোটেইখিনি ডিছকাছ কৰিব নোৱাৰোঁ কাৰণ ডাঙৰ ডাঙৰ প্ৰব্লেমবিলাক এই ভিডিঅ'টোত এটা ভিডিঅ'তে প্ৰভাইড কৰাটো মোৰ বাবে পচিবল নহ'ব। ষ্টিল তোমালোকে দেখিছাই কুৱেশ্যনছবিলাক তোমালোকে প্লে লিষ্টত গ'লেই সলিউশ্যনবিলাক মেক্সিমাম সলিউশ্যন তাতে প্ৰভাইড কৰা আছে। তোমালোকে প্লে লিষ্টত গ'লেই গোটেইখিনি পাবাই, ঠিক আছে। আৰু তোমালোকে 1 মাৰ্কৰখিনি বহুতৰে ডাউট আছিল, গতিকে 1 মাৰ্কৰকেইটা মই জাষ্ট এতিয়া কৈ লওঁ। তাৰপিছত তোমালোকক কি কুৱেশ্যন মই পঢ়োৱা কমন পৰিলে চ' আমি কুৱেশ্যন পেপাৰখন এবাৰ এনালাইজ কৰিম আৰু তোমালোকে ভালকৈ চাই যাবা, ঠিক আছে। আৰু এতিয়া তোমালোকে যেনেকৈ চাইছা আগলৈকো তোমালোকে ভিডিঅ'ছবোৰ চাই যাবা, ডেফিনেটলি তোমালোকৰ হেল্প হ'ব মই চিয়ৰলি ক'ব পাৰোঁ। আৰু মই থাৰ্ড ছেমিষ্টাৰো তেনেকৈ তোমালোকৰ বাবে ভিডিঅ'ছ বনাই যাম। তোমালোকে খালি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো যোনে কমপ্লিট কৰা নাই, যোনে জইন কৰা নাই থাৰ্ড ছেমৰ গ্ৰুপটোত এতিয়াও মই তেওঁলোকক কৈছোঁ তোমালোকে সোনকালৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট কৰি তোমালোকে জইন হৈ লোৱা, যাতে থাৰ্ড ছেমৰ ক্লাছবিলাকো তোমালোকে কণ্টিনিউ কৰি যাব পাৰা। ভিডিঅ'ছবিলাকেই হওক বা মই যিবোৰ PDF প্ৰভাইড কৰি যাওঁ থাৰ্ড ছেমৰ বাবে তোমালোকে সেই গ্ৰুপটোত থাকি যাতে কালেক্ট কৰিব পাৰা আৰু কনচেপ্টবিলাক তোমালোকৰ যিবোৰ ডাউট থাকে সেই ডাউটবোৰ যাতে ক্লিয়াৰ কৰিব পাৰা সেই গ্ৰুপটোত থাকি। চ' তোমালোকে সোনকালৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট কৰি সেই গ্ৰুপটোত জইন কৰা। আৰু লগতে যোনসকলে পাৰ্চনেল টিউশ্যন বিচাৰি আছে এতিয়াও, চ' মই কৈ দিছোঁ তেওঁলোকক যে থাৰ্ড ছেমিষ্টাৰৰ বাবে টিউশ্যন ক্লাছেছৰ প্ৰয়োজন অনুভৱ কৰিছে তেওঁলোকে মোক কণ্টেক্ট কৰিব পাৰা। চ' মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মোৰ লিংকটো দিয়া থাকিব, মোৰ টিউশ্যন ক্লাছৰ টাইম টেবুলৰ সৈতে লগতে মোৰ কণ্টেক্ট নম্বৰ দিয়া থাকিব, তাত তোমালোকে কণ্টেক্ট কৰিব পাৰা। আৰু লগতে থাৰ্ড ছেমৰ বাবে মই কৈছোঁ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ চলি আছে, যোনে যোনে এতিয়াও ৰেজিষ্ট্ৰেশ্যনটো কৰা নাই আৰু যোনবোৰ গ্ৰুপত নিউ থাৰ্ড ছেমৰ গ্ৰুপটো জইন হোৱা নাই তেওঁলোকে সোনকালৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ কমপ্লিট কৰি তোমালোকে সোনকালৰ ভিতৰত জইন কৰা। চ' এনিৱে কুৱেশ্যন পেপাৰখন দেখি ভাল লাগিলে, ইমানখিনি কষ্ট কৰা এটা ভাল ফল পাম বুলি পেলাই আশা থাকিলে আৰু তোমালোকৰ পৰা সেই ফলটো তোমালোকে দিব লাগিব। তোমালোকৰ এফৰ্টৰ জৰিয়তে বা তোমালোকে কেনেকৈ লিখিছা, মই লিখাৰ ধৰণে যদি লিখিছা বা এনিৱে মই এইটো কম্পালচৰি নহয় বা টু দি পইণ্ট যদি তোমালোকে ছাৰ বাইদেউসকলৰ নোটছৰ পৰাও লিখিছা, তোমালোকে এই কুৱেশ্যনখিনি মই যিখিনি প্ৰভাইড কৰি দিলোঁ সেইখিনি তোমালোকৰ ডেফিনেটলি কামত আহিল।
সো মই আশা কৰো তোমালোকে এটা ভাল স্কোৰ কৰিব পাৰিবা গতিকে উইদাউট ৱেষ্টিং টাইম তো আমি পেপাৰখন আমি এনালাইজ কৰোঁ 1 মাৰ্কৰ কুৱেশ্যনখিনি ফাৰ্ষ্ট আমি চাই লওঁ ঠিক আছে সো ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকে মন কৰিবা ঠিক আছে তো ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে কুৱেশ্যন নম্বৰ 1 মই সোৱা টোটেল 10টা কুৱেশ্যন কৰিব দিছে কিন্তু কুৱেশ্যন একোপামান দি দিছে তোমালোকৰ সেইটো এটা ভাল হ'ল সো কুৱেশ্যন পেপাৰখনত যে তোমালোকৰ অপচনছ বহুত আছে তোমালোকৰ হাতত ঠিক আছে তো তোমালোকে ধুনীয়াকে যোনে ভালকে চাইছা যোনে ভালকে ভিডিওজ বিলাক মোৰ প্ৰভাইড কৰা ভিডিওজ বিলাক চাইছিলা কনসেপ্ট বিলাক লাৰ্ন কৰিছিলা ডেফিনেটলি তেওঁলোকে ভাল এটা স্কোৰ কৰিব পাৰিবা সো কোৱেশ্চন নম্বৰ 1 দি আছে ফাইন্ড দা ইনফিমাম অফ দা সেট ফাইন্ড দা ইনফিমাম অফ দা সেট সো এটা সেট দি আছে তাৰ কি সেটৰ বাবে ইনফিমাম ফাইন্ড আউট কৰিব সো 1 minus 1 to the power n divided by n where n belongs to n সো এইটো কাৰণে তোমালোকে একো ডাঙৰ মাথা মাৰি থাকিব লগা কথাই নাই ইয়াতে একো কমপ্লিকেশনস নাই তোমালোকে কেটামান টাৰ্ম যদি লিখি লোৱা সো আলটিমেটলি ইনফিমাম অফ দা সেট দ্যাট মিন্স ইনফিমাম বুলি ক'লে কি বুজা যায় গ্ৰেটেষ্ট লোৱাৰ বাউণ্ড অফ দা সেট তোমালোকে কি হয় গম পাই যাবা আৰু এই সেটটো দেখিছা -1 to the power n আছে আৰু n বোৰ ক'ৰ পৰা লোৱা আছে সেট অফ নেচাৰেল নম্বৰ পৰা লোৱা আছে গতিকে ইয়াতে তোমালোকে এই সেট অফ নেচাৰেল নম্বৰ বলে মই এনেকুৱা আগতে শিকাইছো যে সেট অফ নেচাৰেল নম্বৰটো তোমালোকে দুটা ভাগত বিভক্ত কৰিব পাৰা এটা হৈছে ইভেন আৰু এটা হৈছে অড তো ইভেন নম্বৰছ কিনি কাৰণে কি ভ্যালু আহে চোৱা অড নম্বৰছ কিনি কাগে কি ভ্যালুছ আহে কেটামান ভ্যালু লিখিলোৱা তাৰ পৰা আইডিয়া পাই যাবা যে সো হোৱাট উইল বি দা ইনফিমাম অফ দিস সেট সো যদি তোমালোকে n তোমালোকে যদি কনসিডাৰ কৰা মই ডাইৰেক্ট সলিউশনটো লিখিব দি গৈছো যেনে আনসাৰটো কি হয় লিখিব গৈছো যদি n তোমালোকে অড লোৱা সো অড নম্বৰছ লাগো তেতিয়া কি হ'ব সো n = 1 ৰ কাৰণে ভ্যালুটো কি হ'ব তোমালোকে দেখি আছা 1 minus plus হৈ যাব n = n ৰ 1 পাতিলে that means 2 হ'ব সো n = যদি 3 লোৱা তোমালোকে কি পোৱা যায় কি আছে 1 minus plus 1/3 that is 4/3 হ'ব সো n = so 1 যদি তোমালোকে n = যদি তোমালোকে লাইক 5 লোৱা অড নম্বৰ ল'ব লাগিব যেটো 5 লোৱা তেতিয়া হলে তোমালোকে কি পাবা 1 minus plus 1/5 that is 6/5 সো তোমালোকে অৰ্ডাৰৰ কাৰণে এইবোৰ ভ্যালু এনেকে পুট কৰি গৈ এইবোৰ ভ্যালুজ পাবা ঠিক আছে সো নাও আমি ইভেনৰ কাৰণে কনসিডাৰ কৰো সো লেট আস কনসিডাৰ ফৰ দা ইভেন নাম্বাৰস n is to be even তো n টো যদি ইভেন লৈ লোৱা n টো ইভেন ললে পুৰা স্টাৰ হয় n = 2 হ'ব সো সিকোয়েন্সটো কি দিয়া আছে 1 minus 1 to the power n divided by n where n belongs to n দিয়া আছে তো ইভেন হলে 2 পুৰা স্টাৰ হ'ব তো কি হ'ব ফার্স্ট ভ্যালুটো কি হ'ব 1 minus 1/2 that is কিমান হ'ব 1 minus 1/2 that is half then n = যদি 4 লোৱা তো কি পাবা so 1 minus plus হৈ যাব তো 1 minus 1/4 that means 3/4 হ'ব and so on তোমালোকে পাই যাবা এতিয়া তোমালোকে এইখিনি পৰা তোমালোকে অবজাৰ্ভ কৰিলে ইয়াৰ পৰাই দেখা পাই আছা so ইয়াতে সুপ্ৰিমাম হৈ আছে 2 and ইনফিমাম হৈ আছে half so the for the given set তোমালোকে পাবা ইনফিমাম ভ্যালু কি হ'ব ফার্স্ট আনসাৰটো হ'ব ইনফিমাম কিমান হ'ব ইনফিমাম অফ দা given set s বুলি লিখি লও কি হ'ব এটো হ'ব হাফ ঠিক আছে সো ইনফিমাম পালা হাফ পালা সো ফার্স্ট কোৱেশ্চন টো আনসাৰ হৈছে হাফ সো মুভিং টু দা নেক্সট কোৱেশ্চন সো কোৱেশ্চন নম্বৰ 2 টো লৈ যাও সো এইটো এটা বহুত সহজ প্ৰবলেম আছিল এইটো এটা জাস্ট থিওৰামৰ পৰা ডাইৰেক্ট উঠাই দিল ঠিক আছে তো কোৱেশ্চন নম্বৰ b টো লৈ যোৱা if a and b are bounded subsets of set of real numbers ঠিক আছে then which of the following is true objective type question হয় then which of the following is true so following is true so option number 1 আছে supremum of a union b equal to কি হ'ব supremum of a comma supremum of b also next option to দিয়া আছে supremum of a union b equal to supremum of a plus supremum of b so june option 1 to correct click কৰিছিলা so হেতু option correct হয় that means answer is option 1 that is supremum of a union b equal to supremum of a comma supremum of b এটা সোয়া এটা কেনেকে হয় লজিকটো মই কৈ দিছো যে a b দুটা যদি বাউন্ডেড সেট হয় তো
তাৰ ইউনিয়ন কি হ'ব সো এটা থিওৰেমে আছে তাৰ ইউনিয়নটো বাউন্ডেড সেটে হ'ব ঠিক আছে সো ইয়াৰ বাবে সুপ্ৰিমাম অফ A ইউনিয়ন B কি হ'ব সুপ্ৰিমাম অফ A সুপ্ৰিমাম অফ B ঠিক আছে সো আনসার কি হ'ব অপশন 1 2 দ্যাট মিন্স এক নম্বৰ যেটো অপশন আছে হেতু কারেক্ট হয় ঠিক আছে সো লেটস মুভ টু দ্য নেক্সট কোয়েশ্চন নম্বৰ C 1 और C লৈ যাও তো 1 और C কি দিয়া আছে চাও So, এইটো এটা again এটা problem হয় simple problem আইছে তো statement true নে false হয় খুদিছে very easy one C2 so there so এইটো এটা problem আসলে prove কৰিব লাগে there does not exist মই এতিয়া গুটেলা prove কৰি থাকিবলৈ সময় নাই মই আনসাৰটো কি হ'ব মই গুটেখিনি কৈ দিছো within a short time মই আনসাৰখিনি provide কৰি দিম so কাৰোবাক যদি proof লাগে if you are interested in the proof বা তোমালোকৰ আনসাৰ বিলাক প্ৰপাৰ লজিক বিলাক লাগে তেনেহলে মোক কন্টাক্ট কৰিব পাৰা ঠিক আছে I will try to clear your doubts so there does not exist a rational number there does not exist a rational number x such that x square equal to 2 so কি লিখিব দিছে right true or false equal this is the statement or true or false equal this so answer is the statement is true this statement is true okay so answer is true ठीक है सर so let's move to the next question number D 1 और D ले जाओ so 1 और D तो D की दिया আছে the set Q of rational numbers so rational numbers is uncountable so তোমালোকে স্টেটমেন্টটো দেখিয়ে গম পাবা যে ট্ৰু হ'ব নে ফলস হ'ব set of rational numbers মানে countable uncountable পইচা যদি গম পাবাই the set of rational numbers is uncountable বুলি দিয়া আছে আৰু এটো কি কৰিব দিছে right true or false লিখিব দিছে right true or false লিখিব দিছে এতিয়া সো আনসাৰটো হৈছে তোমালোকে চোৱা আমি জানো যে set of rational numbers টোৰ finite হয় sorry মই countable হয় বাট ইয়াতে কি দিয়া আছে uncountable দিয়া আছে তো statement will be কি হ'ব false হ'ব ঠিক আছে তো আনসারটো হৈছে false so ইয়াৰ সলিউশন লাগিলে কিও হয় তো যদি লাগে মই কৈছোৱে তোমালোকে মোক কন্টাক্ট কৰিবা মই তোমালোকৰ সলিউশনটা প্ৰভাইড কৰিম ঠিক আছে so just একে আনসাৰখিনি মই প্ৰভাইড কৰি দিম যাতে সোনকালে ভিডিওটো হৈ যায় তো option E question number E হয় so if in equal to 0,1 by n for এটো এটা nested interval type আছে ঠিক আছে so if in equal to 0,1 by n for n belongs to n so ইয়াত কি দিয়া আছে সোচোন then আমাক খুদিছে কি then intersection of n from 1 to infinity 0,1 by n equal to কি হয় তো সলিউশনটো ভালকে মন কৰা তোমালোকক মই শৰ্টলি তোমালোকক এটো বস্তুটো বুজাই দিব বিচাৰিম এতিয়া চোৱা আমি ধৰি লওঁ এই ইন্টারসেকশনটো ইকুয়াল টু আমি ধৰি লওঁ তো s equal to আমি intersection of আমি ধৰি লওঁ n belongs n from 1 to infinity 0,1 by n so that is intersection of the open intervals infinite intersection of open intervals that means n or value তোমালোকে যদি রাউন্ড কৰা from 1 to up to infinity তোমালোকে infinite intersections পাবা open intervals পাবা তো তাক আমি ডিনোট কৰিছো s বুলি এতিয়া চোৱা ইয়াতে আমি এই s সেটটোত যদি আমি এটা এলিমেন্ট লওঁ x belongs to s বুলি লোৱা লগে that means x belongs to এটা এলিমেন্ট যদি আমি s ত লওঁ তেতিয়া হলে এই x টো কোড লাই কৰিব যেহেতু এটো s টো সেটে ডিনোট কৰিছে ইনফাইনাইট ইন্টারসেকশন অফ দা ওপেন ইন্টারভেলস গটিকে ইন্টারসেকশনত থাকিব যেহেতু x এলিমেন্টটো x belongs to s means x belongs to the infinite intersection of the open intervals 0,1 by n ঠিক আছে গটিকে এই x টো কোড থাকিব প্ৰত্যেকটো ওপেন ইন্টারভেলতে থাকিব কাৰণ x টো প্ৰত্যেকটো ওপেন ইন্টারভেলৰ এটা কমন এলিমেন্ট হ'ব কাৰণ ইন্টারসেকশনত থকাটো ইয়াতে বুজাই আছে ঠিক আছে গটিকে x belongs to কি লিখিব পাৰা x belongs to 0,1 by n for all n ঠিক আছে so that means if x belongs to s that means it implies x belongs to every open interval ঠিক আছে ইন্টারসেকশনত আছে যেহেতু তো ইন্টারসেকশনত থাকা মানে এটা কমন এলিমেন্ট হয় ন দুটা সেটৰ ইন্টারসেকশন বুলি ক'লে কি
x belongs to intersection of two sets বুলি ক'লে কি বুজিবা যে তোমালোকে এটা কথা জানা সেট থিওৰি পৰা গম পাবা যে x belongs to a intersection b বুলি ক'লে তোমালোকে কি বুজা x belongs to a and x belongs to b হয় b হয় that means x to a দুটা সেটৰ ইন্টাৰসেকশনত থকা মানে x to ক'ত আছে a to আছে b to আছে so similarly x belongs to s that means ইয়াতে ইনফাইনাইট ইন্টাৰসেকশন আছে ইয়াত অকল দুটা সেট ইয়াতে দুটা সেট নাই that means ইয়াত দুটা ইন্টাৰভেল নাই তো ইনফাইনাইটলি মেনি ওপেন ইন্টাৰভেলস আছে বাট ইয়াত আমি x to এটা এলিমেন্ট a s ৰ লোৱা মানে ই প্ৰত্যেকটো ইন্টাৰভেলতে থাকিব ঠিক আছে আৰু এতিয়া চোৱা তোমালোকে ইয়াৰ পৰা তোমালোকে কি কৰিব পাৰিবা so x belongs to 0,1 by n বুলি কোৱাৰ লগে লগে তোমালোকে কি বুজিব লাগিব যে x belongs to open interval থকা মানে তোমালোকে জানাই যে x is lying between কিমান হ'ব 1 by n আৰু 0 এতিয়া চোৱা x is lying between 0,1 that means x to দুটা সিকোয়েন্সৰ মাজত কি হৈ আছে স্যান্ডউইচ থিওৰাম ইয়াত লগাই পেলাই তোমালোকে চাব পাৰা দুটা সিকোয়েন্সৰ মাজত কি হৈ আছে স্যান্ডউইচ হৈ আছে ঠিক আছে এতিয়া চোৱা x এলিমেন্টটো দুটা সিকোয়েন্সৰ মাজত আছে এতিয়া তোমালোকে যদি লিমিট লোৱা তো স্যান্ডউইচ থিওৰাম যদি লগোৱা n প্ৰসেস টু ইনফিনিটি যদি এই সিকোয়েন্সটোৰ কাৰণে লিমিট ফাইনাল কৰা 0 পাবা আকৌ 1 by n ৰ কাৰণে যদি লিমিট ফাইনাল কৰা লিমিট n প্ৰসেস টু যদি ইনফিনিটি লোৱা 1 by n মই সহজভাৱে বুজাইছো এগেইন তোমালোকে 0 পাবা that means by squeeze theorem limit n approaches to infinity x equal to 0 ঠিক আছে by sandwich theorem লগালে তোমালোকে লিমিট x approaches to n approaches to infinity x equal to 0 ঠিক আছে এতিয়া চোৱা x টো তোমালোকে কি পালা 0 পালা ঠিক আছে তো 0 লাইন বিটুইন কি হল 0 and 0 সো এটো জানো পসিবল হয় 0 is less than 0 0 তো নিজে নিজকে সৰু হ'ব পাৰে জানো এটা কন্ট্ৰাডিকশন এৰাইজ কৰিলে গতিকে তোমালোকে একদম সিম্পলি যদি ক'বলৈ যোৱা ইহতৰ ইন্টাৰসেকশন ইনফাইনাইট ইন্টাৰসেকশন অফ একো এলিমেন্ট নাথাকিব দ্যাট মিন্স ইন্টাৰসেকশন অফ n from 1 to infinity 0,1 by n কি হ'ব 5 হ'ব ঠিক আছে তো আনসাৰটো হৈছে ইন শর্ট আনসাৰটো হৈছে ইন্টাৰসেকশন অফ n from 1 to infinity 0,1 by n equal to 5 হ'ব ঠিক আছে so let's move to the next question e2 হৈ গৈছে দেন আহো আমি f লৈ f to তোমালোকে আইডিয়া কৰিব পাৰিবা দেখিলে স্টেটমেন্টটো this is basically related to absolutely convergence series the convergence of so তোমালোকে verify কৰি চাব পাৰিবা তোমালোকে কি কি আনসাৰ লিখি আহিছিলা imply convergence of xn that means convergence of mod of xn imply convergence of xn so it is statement to true hoy na hoy by absolutely convergence sequence or zero series or zero mane dhora concept ya pra tumaloke directly ko para jodi a sequence to that means absolutely convergence sequence ka koa hoy sedia tar modulus to loa hoy the sequence to logot suppose এটা alternating series আছে এতিয়া তোমালোকে যদি ইয়াৰ mod to লোৱা -1 to the power n xn যদি mod to লোৱা so এই mod to যদি কি হৈ যায় কনভার্জ কৰে তেতিয়া হলে সিরিজ টু xn অরিজিনাল সিকোয়েন্স টু অরিজিনাল সিরিজ টু কনভার্জ কৰি যাব দ্যাট মিন্স সামেশন xn অলসো বি কনভার্জেন্ট সো সেই কনসেপ্টটোৰ পৰা তোমালোকে ইয়াৰ পৰা লিখিব পৰা যে স্টেটমেন্টটো কি হয় ট্ৰু হয় এই স্টেটমেন্টটো এটা ট্ৰু স্টেটমেন্ট সো দিস ইজ ট্ৰু স্টেটমেন্ট তো আনসার হৈছে দিস স্টেটমেন্ট ইজ ট্ৰু সো f is answer of f is true ঠিক আছে সো নেক্সট কোৱেশ্চন লৈ যাও তো ইনে শর্ট টাইম আমি খতম কৰিব লাগিব so what are the limit points so what are the limit points of the sequence xn কি দিয়া আছে xn where xn is আমাক দিয়া আছে 2 plus minus 1 to the power n where n belongs to infinity so solution কি হ'ব চোৱা এই সিকোয়েন্সটো যদি মেম্বাৰ বিলাক লিখা লিমিট পইণ্টৰ এটা কনসেপ্ট আছে বাট মই তোমালোকৰ সিলেবাসৰ লিমিট পইণ্টস কি হয় সেইবিলাক আমি লিমিট অফ এ সিকোয়েন্স পঢ়িছিলো বাট মই তোমালোকৰ লিমিট পইণ্ট কি হয় সেই কথাটো তাত মই তোমালোকৰ সিলেবাসটোত লিমিট পইণ্টৰ বিষয়ে যে কিবা আছে মই তাত দেখা নাপালো এটো কাৰণে পঢ়োৱা নহল এনিৱে থাৰ্ড সেমটো আছে লিমিট পইণ্ট অফ এ সিকোয়েন্স কি হয় তাত পঢ়াম গৈ মই ভালকে তেতিয়া তাত ভালকে এক্সপ্লেইন কৰি দিয়াত মই খালি আনসাৰটো দি দিও যে ইয়াতে লিমিট পইণ্ট অফ এ সিকোয়েন্স কেনেকৈ ক্যালকুলেট কৰিবা তোমালোকে ফাৰ্স্ট তোমালোকে সিকোয়েন্সৰ মেম্বাৰ বিলাক চোৱা ইভেন আৰু অডৰ কাৰণে for n equal to যদি অড লৈবা অড হলে কি হ'ব 1 3
5 and so on তাৰ বাবে তোমালোকে চাবা প্ৰত্যেকটো odd number বাবে n ৰ বাবে তোমালোকে কিমান পাবা আনসাৰটো পাবা সিকোয়েন্স টু টার্ম বিলাক কি হ'ব x1 কিমান হ'ব 1 হ'ব then x3 কিমান হ'ব 1 এ পাবা then x5 তোমালোকে কিমান পাবা 1 এ পাবা and so on তো odd numbers বিলাকৰ বাবে সিকোয়েন্স টু টার্ম বিলাক x1 x3 x5 তোমালোকে 1 পাবা and even numbers ৰ বাবে so for n is even ৰ বাবে তোমালোকে কি পাবা সিকোয়েন্স টু টার্ম বিলাক x2 কিমান পাবা তোমালোকে পাবা 3 x4 কিমান পাবা তোমালোকে x4 পাবা again 3 then x6 পাবা 3 and so on মানে সিকোয়েন্স টু দুটা টার্মৰ মাজতে অসিলেট হৈ থাকিব সেই সিকোয়েন্স টু টার্ম কিটা কি হয় 1 আৰু 3 গতিকে এই সিকোয়েন্সটোৰ বাবে লিমিট পইণ্টছ হ'ব limit point of the sequence limit points of this sequence 1 and 3 but ইয়াৰ range set টোৰ যদি কথা কোৱা তো ইয়াৰ যদি range set টোৰ কোৱা if you are talking about the range set of this sequence ইয়াৰ range set টোৰ কি থাকিব অকল এই sequence টোৰ range set ত অকল দুটা element থাকিব 1 and 3 কিন্তু ইয়াৰ বাবে কোনো ধৰণৰ limit point নাথাকে so for this range set of the given sequence there will be no limit points ঠিক আছে তো তোমালোকে আনসাৰটো কাৰণ আমাক ৰেঞ্জ সেটটো কথা কোৱা নাই যে সিকোয়েন্সৰ বাবে লিমিট পইণ্ট কি হ'ব কৰিছে গতিকে limit point of this sequence is 1 and 3 only but for the range set of this sequence the limit points there is no limit points ঠিক আছে so next moving to the next question so question number 8 চলে আহো so if xn is an unbounded sequence then there exists a properly divergent sequence তো এটো খুদিছে তোমালোকক খুদিছে যে স্টেটমেন্ট ট্ৰু এন্ড ফলস হয় তো আনসারটো হৈছে answer is the statement is true ঠিক আছে so let's move to the next question তো next question to লৈ যাও h2 হৈ গল তো next আমি question to লৈ যাও I hope তোমালোকে clearly দেখা পাই আছা ঠিক আছে so let's move to the next question so question number I কি দিয়া আছে সোয়া a convergent sequence of real numbers sequence of real numbers is possible just কি কৰিছে ইহতে তোমালোকৰ যিবোৰ থিওৰামছ হয় যেটো সেকেন্ড ইউনিটৰ যিবোৰ থিওৰামছ হয় থিওৰামছ ওপৰ ডাইৰেক্ট স্টেটমেন্ট বিলাক কৰি দিছে তো তোমালোকে দেখিছা দেখি পেলে আনসাৰটো ডাইৰেক্ট ক'বই পাৰিবা এটো স্টেটমেন্ট রাইট ট্ৰু অর ফলস বুলি লিখিব দিছে তো আনসাৰটো কি হ'ব রাইট ট্ৰু অর ফলস কোনবাই ক'ব পাৰিবানে so Cauchy যেটো কনভার্জেন্স ক্রাইটেরিয়া হয় that means a sequence of real numbers is convergent if and only if it is Cauchy that means সেই যেটো থিওরাম হয় থিওরামটোৰ পৰা তোমালোকে ক'ব পাৰিবা যে এটা থিওরাম যদি এটা সিকোয়েন্স অফ ৰিয়েল নাম্বাৰ যদি কি হয় কনভার্জেন্ট হয় কি ক'লে Cauchy হ'ব আৰু উল্টাকৈ যদি কয় এটা Cauchy সিকোয়েন্স কি হ'ব অলওয়েজ কনভার্জ হয় সো ইয়াৰ পৰা তোমালোকে কি ক'ব পাৰিবা আনসাৰটো ইজ the statement is true ঠিক আছে তো আই হৈ গৈছে তো কোৱেশ্চন নম্বৰ আমি জে লৈ যাওঁ so question number Z2 so actually question 2 high secondary related question তোমার high secondary লিমিটৰ কনসেপ্ট জনে ভালকে পঢ়ি আহিছিলা তো এটো আনসার আলটিমেটলি একদম সহজতে দিব পাৰিবা তো সোয়া যে if a is lying between 0 and 1 then limit n approaches to infinity a to the power n equal to what তো কোনোবাই যদি কৰিছা আনসারটো কোনোবাই জনে চাই আছে can anyone answer this question কিমান হ'ব হাই সেকেন্ডারি রিলেটেড কোয়েশ্চন এটো আনসারটো ডেফিনেটলি দিব পাৰিব what will be the answer can anyone give the answer তো কিমান পাইছিলা তোমালোকে কিমান লিখি আহিলা কমেন্ট সেকশনে কমেন্ট কৰা তো আনসার কিমান পাইছিলা যে a ভ্যালুটো যদি 0 আৰু 1 ৰ মাজত লাই কৰে তেতিয়া হলে লিমিট n approaches to infinity a to the power n কিমান হ'ব what will be the answer কৰা কমেন্ট সেকশনৰ কমেন্ট কৰা আনসারটো তোমালোকে কি পাইছা কমেন্ট কৰা can anyone answer this যদি নোৱাৰা মই কৰি দিম আনসারটো কি হ'ব I hope তোমালোকে কৰা নাই নহলে ইমান সময় মানে আনসার দিবই পাৰিলা very easy problem তো ইয়াৰ আনসারটো হ'ব 0 ঠিক আছে জুনে 0 লিখিছা
কোনে কোনে 0 লিখিছা ৰিপ্লাই কৰা যোনে যোনে 0 লিখিছা তো দে আৰ কাৰেক্ট তো দে কেন ৰিপ্লাই সো 0 লিখা নাই যদি তো উপায় নাই আৰু যদি তোমালোকে ৰিপ্লাই দিব নিবিচাৰা মানে তোমালোকৰ ৰং হৈ যাব মেবি সো ঠিক আছে সো এনিৱে যোনে যোনে 0 লিখিছা those who has correctly write this answer তো তেওঁলোকক কৈছো যে তেওঁলোকে ডেফিনেটলি এটা ভাল স্কোৰ কৰিব পাৰিবা কাৰণ এটা চোৱা এটা কথা মই কৈ দিওঁ তোমালোকে এক নম্বৰ মেটাৰ কৰে সো এটা পৰীক্ষাত ভাল এটা স্কোৰ কৰিব কাৰণে গতিকে প্ৰত্যেক এক নম্বৰ এটা কাৰণে বহুতে পিছ পৰি থাকে গতিকে যোনে যোনে ভালকে এনেকে প্ৰত্যেকটো কুৱেশ্যনে তোমালোকে কনসেপচুৱেলি তোমালোকে আনসাৰবোৰ কৰি আহিব পাৰিছা তেওঁলোকে ডেফিনেটলি এটা গুড স্কোৰ কৰিব পাৰিব ঠিক আছে সো এনিৱে তো যোনে যোনে কৰি আহিছা আনসাৰটো 0 লিখিছা ফৰ দেম আই কংগ্ৰেচুলেট ইউ তো তোমালোকে ভাল এটা ৰিজাল্ট পাবা তোমালোকে ভাল এটা স্কোৰ কৰিব পাৰিবা ডেফিনেটলি সো নেক্সট কুৱেশ্যনত যাওঁ question number K the positive term series so এইটো এটা সিরিজৰ এটা ডাইৰেক্ট স্টেটমেন্ট হয় এটা সিরিজৰ থিওৰাম এটা আছে ঠিক আছে তো থিওৰামটো ডাইৰেক্ট স্টেটমেন্ট তুলি দিছে the positive term series summation it means p সিরিজৰ কনভাৰ্জেন্সৰ কথা সুধি দিছে direct question convergent if and only if so a খুঁজি যে এই p series to summation on 1 by n to the power p কিটা convergent হয় ঠিক আছে convergent if and only if তো অপশন কিটা দিয়া আছে 1 2 দিয়া আছে p greater than 0 অপশন 2 দিয়া আছে p greater than 1 অপশন 3 দিয়া আছে 0 greater than p less than 1 and option 4 দিয়া আছে p less than equal to 1 তো which will be the correct option so কোনে কোনে আনসার কৰিব পাৰিছা কোনে ক'ব পাৰিবা আনসাৰ correct option to can anyone reply so what will be the correct option so ইয়াৰ বাবে কোনটো correct option হ'ব যে the positive term series so তোমালোকে p series to কথা কনসিডাৰ কৰা 1 by n to the power p convergent if and only if so ইয়াৰ বাবে কোনটো option correct হ'ব what will be the correct option so you have already learned this statement of p series the convergence of the statement of the p series মানে convergence of p series or convergence of কথা যদি পঢ়িছা then definitely answer to কৰিব পাৰিবা আৰু correct option টো হৈছে কি p greater than 1 so এটা p series কেতিয়া convergent হয় যেতিয়া p value to greater than 1 ঠিক আছে so correct option is option 2 answer is option 2 ঠিক আছে তো তোমালোকে এখিনি চাই লোৱা so next আমি আহো এটা বেলেগ problem হলে তো question number L লৈ যাও তো question number L so define কি দিয়া আছে so define conditionally convergent of a series that means আমাক কি কৰিছে যে আমাক conditionally convergent series or এটা definition কৰিছে এটা series আমি conditionally convergent বুলি কেতিয়া কম কি কথাটো কৰিছে আৰু তোমালোকে definition টো অলৰেডি জানা so when a series is said to be conditionally convergent answer টো কি হ'ব তোমালোকে জানা if a series is convergent ঠিক আছে এটা series যদি convergent হয় but it is not absolutely convergent then we can say what then the series is said to be কি কোৱা হয় conditionally convergent so যোনে যোনে এই definition টো লিখিছা they will carry the full marks ঠিক আছে তো এটা সিরিজ যদি কি হয় এটা সিরিজ যদি কনভার্জেন্ট হয় বাট ইট ইজ নট কি হয় সো ইট নট অ্যাবসলিউটলি কনভার্জেন্ট তেতিয়াহলে আমি তাক কি কম কন্ডিশনালি আমি কনভার্জেন্ট সিরিজ বুলি কম ঠিক আছে সো লেটস মুভ টু দ্য নেক্সট কোৱেশ্চন তোমালোকে কিটা নোট ডাউন কৰিবা আৰু তোমালোকে চাবা মিলাই চাবা যে তোমালোকৰ
লিখা আনসাৰটোৰ লগত কাৰেক্ট হৈছে নে নাই নেক্সট কুৱেশ্যনটো কি দিয়া আছে So next question दिया है question number M तुम्हारे के साथ if xn is convergent monotone sequence and the series yn is convergent then the series summation xn yn is convergent so এটা statement দিয়া আছে so এটা basically এটা theorem হয় আৰু এই theorem টো কি দিয়া আছে যে xn is a convergent monotone sequence and the series y is convergent and the series xn yn is convergent so write true or false লিখিব দিছে so true হয় নে false হয় নে লিখিব দিছে তো এটা এটা theorem হয় তোমালোকে ৰবাৰ্ট জি বাৰ্টনখন পইচা যদি দেখিবা এই থিওৰামটো সো এই থিওৰামটো ডাইৰেক্ট তুলি দিছে তো আনসাৰটো কি হ'ব তো থিওৰামটো যেটা তুলি দিছে তো আনসাৰ ইজ কি হয় ট্ৰু হয় দিস স্টেটমেন্ট ইজ ট্ৰু সো লেটস মুভ টু দ্য নেক্সট কোৱেশ্চন নম্বৰ M হৈ গৈছে তো নেক্সট কোৱেশ্চন লৈ যাও So next question to loi aho the next question to ki dia ase tumaloke soa to n question to dia considered a series ki dia ase summation n from 1 to infinity 1 by n to the power m whole into 1 plus 1 by n to the power p where m and p are real numbers m and p are real numbers then ki dia ase under which conditions the following conditions does not the following conditions does the above series convergent এটা আমাক কি দিয়া আছে এটা সিরিজ দিয়া আছে from n to infinity 1 by n to the power m plus 1 by n to the power p তো এই সিরিজটো বাবে আমাক দিয়া আছে কি for what values of m and p এই সিরিজটো কি হ'ব কনভার্জেন্ট হ'ব বুলি বলে আমাক খুৰা আছে ঠিক আছে সো আমি m আৰু n ৰ ভ্যালু কিটা লাগে সো মই কারেক্ট অপশন কি হ'ব মই কৈছো তোমালোকক অপশন will be the what will be the correct option in this case option কিটা কি দিয়া আছে ফার্স্ট তোমালোকে চাই লোৱা look at the option তো অপশন কিটা দিয়া আছে m greater than 1 ঠিক আছে তো অপশন b দিয়া আছে অপশন 2 দিয়া আছে एक्चुअली 0 greater than m less than 1 or 0 less than m less than 1 and কি দিয়া আছে p greater than 1 দিয়া আছে অপশন 3 দিয়া আছে কি সর তোমালোকে 0 less than equal to m less than equal to 1 and 0 less than equal to p less than equal to 1 and option 4 দিয়া আছে m equal to 1 and p greater than 1 দিয়া আছে ঠিক আছে so what will be the correct option so কোনে কোনে এটো আনসার কৰিছা can anyone reply which will be the correct option so কোনে কৰিছা can anyone reply কৰা so definitely মই প্ৰবলেমটো আনসাৰটো কৈ দিব গৈ আছো তো কোনোবাই যদি কৰিছা so personally কৰিছা এটো কারেক্ট হৈছে বুলি ভাবিছা তেনেহলে you can reply so what will be the correct option
What will be the correct option? What will be the correct option? Can anyone reply? So anyway, I'm going to write the correct option here. The correct option in this case will be the given the series will be convergent. The correct option, and the correct option for this is the option 3 is the correct option. Okay, so jone jone 3 click korisa, so this will be the correct option. So let's move to the next question. Okay, sir. So I have done how many questions? Already আমি কিমানটা question কৰিছো? So 1 2 So আমি টোটাল 12টা কোৱেশ্চন আমি কৰিলো এতিয়ালৈকে ঠিক আছে সো 12টা কোৱেশ্চন আমাৰ সলভ হৈ গৈছে এনিৱে তোমালোক 10টা কৰিবলৈ দিছিলে সো তোমালোকে চাবা মিলাই চাবা তোমালোকৰ কোনকিটা কাৰেক্ট হৈছে নাই তোমালোকে এবাৰ ভালকৈ মিলাই চাবা সো ভিডিওটো লেংথটো বাঢ়ি যাব আৰু কৰি থাকিলে সো মই ইমান ইনটেক খতম কৰিছো আৰু যদি তোমালোকৰ আছে যে ইয়াৰ পাছৰ কোৱেশ্চন কোনোবাই যদি প্ৰথম কিটা নকৰিবা তোমালোকৰ অপচনছ আছে যেহেতু যদি কোনোবাই কৰা নাই তো মোৰ লগত মিলাই চাব পৰা তোমালোকে মোক কন্টাক্ট কৰিবা সো আই উইল টেল ইউ অল দ্য অপচনছ সো অল দ্য আনসাৰ্স ওকে তো নেক্সট আহো সো কোৱেশ্চন পেপাৰখন মই এনালাইসিস কৰি দিম বুলি কৈছিলো তোমালোকক অকমান মই কৈ দিম বুলি কৈছিলো যে কোনখিনি মই কৰোৱা ভিতৰত আহিছিলে বা তোমালোকে এখিনি কৰিলে তোমালোকে ভাল এটা স্কোৰ কৰিব পাৰিবা সো কোৱেশ্চন নম্বৰ 2 যিখিনি দেখিলো তো ম্যাক্সিমাম কোৱেশ্চনছ আছিলে তোমালোকৰ বাউন্ডেডনেস তাৰ পিছত আৰু কি দিয়া আছে তোমালোকৰ First question to say if A and B are real numbers, if A is less than B, then show that A is lying between. Show that আমি inequality দেখাব দিছে তো inequality টো দেখাব দিছে A less. So এইখিনি প্ৰবলেম তোমালোকে কৰিব লাগিব এইখিনি তোমালোকে সহজ প্ৰশ্ন আহিছিলে তোমালোকে কৰিছা এতিয়া চোৱা মই কিছুমান প্ৰবলেম আছে যিবোৰ মই ডাইৰেক্টলি আহি গৈছে সেইবোৰ প্ৰবলেমৰ কথা কৈ দিও তোমালোকে অলৰেডি আই হোপ তোমালোকে কৰি আহিছা এইবোৰ তোমালোকে চোৱা Cauchy integral test to convergence of তোমালোকক লিখিব দিছে যে 2 মাৰ্কৰ কোৱেশ্চন আহিছে ষ্টেট দ্য Cauchy integral test for convergence তোমালোকে মোৰ প্লেলিষ্টত গলে তোমালোকে এই ইন্টিগ্ৰেল টেষ্টটো মই লগত ৰিলেটেড এটা প্ৰবলেমো কৰাইছো আৰু এই স্টেটমেন্টটো Cauchy integral টেষ্টৰ স্টেটমেন্টটো তোমালোকক মই লিখাই দিছিলো তোমালোকে এই প্ৰবলেমটো ডাইৰেক্টলি কমন কৰিছে তাৰপিছত নেক্সট আইছে ষ্টেট দ্য কমপ্লিটনেস প্ৰপাৰ্টি তো কমপ্লিটনেস প্ৰপাৰ্টিটো মই অলৰেডি পঢ়াই দিছো যে এটা সেট যদি বাউন্ডেড এবভ হয় দ্যাট মিন্স তাৰ বাবে যদি আপাৰ বাউন্ড এক্সিষ্ট কৰে তো সেটটোৰ বাবে তো ডেফিনেটলি সুপ্ৰিমাম এক্সিষ্ট কৰিব ইন দা সিমিলাৰ ওয়ে যদি এটা সেট বাউন্ডেড বিলো হয় আৰু ইয়াৰ বাউন্ডেড যদি বিলো হয় দ্যাট মিন্স লোৱাৰ বাউন্ড এক্সিষ্ট কৰে তাৰ বাবে কি হ'ব সেই সেটটোৰ বাবে পাৰ্টি বিলো হয় দ্যাট মিন্স লোৱাৰ বাউন্ড এক্সিষ্ট কৰে তাৰ বাবে কি হ'ব সেই সেটটোৰ বাবে পাৰ্টিকুলাৰলি সেই সেটটোৰ বাবে কি এক্সিষ্ট কৰিব ইনফিমাম অফ দা সেট এক্সিষ্ট কৰিব সো সেইটো হৈছে সেট অফ ৰিয়েল নাম্বাৰ বাবে কমপ্লিটনেস প্ৰপাৰ্টি আৰু এটা সেট আমাক সুপ্ৰিমাম অফ so 1 by n such that n belongs to n আমাক কি কৰিব দিছে ফাইন কৰিব দিছে তো ফাইন সুপ্ৰিমাম অফ দিস সেট ফাইন আউট কৰিব দিছে তো সুপ্ৰিমাম অফ দিস সেট কি হ'ব তোমালোকে জানাই এই সেটটো তোমালোকে মেম্বাৰছ বিলাক যদি লিখা 1 from half 1 by 3 তোমালোকে এনেকে যদি লিখি যোৱা তোমালোকে সেটটো সুপ্ৰিমাম অফ দা সেট কি হয় তোমালোকে দেখিবা ক্লিয়াৰলি দ্যাট সুপ্ৰিমাম অফ দিস সেট ইজ 1 ঠিক আছে সো সুপ্ৰিমাম অফ দিস সেট কিমান হয় 1 হয় ঠিক আছে তো আৰু সুপ্ৰিমাম অফ দিস সেট যদি 1 হয় আৰু ইনফিমাম কি হ'ব তো ইয়াত তোমালোকে অবভিয়াসলি এটা আমাক তোমালোকে এটা ফাইন আউট কৰিব দিছে সুপ্ৰিমাম ফাইন আউট কৰিব দিছে তোমালোকে ইনফিমাম ফাইন আউট কৰিব নোৱাৰা দিয়া আৰু ইনফিমাম কি হ'ব জানা এই সেটটোৰ বাবে তোমালোকে এই সেটটোৰ মেম্বাৰ বিলাক তোমালোকে যদি অবজাৰ্ভ কৰা মই অলপ শৰ্ট কে ক'ব বিচাৰিছো ভিডিওটো লেংথটো বহুত বাঢ়ি যাব সো এই সেটটোৰ মেম্বাৰ বিলাক 0 আৰু 1 ৰ মাজত লাই কৰে সো 0 আৰু 1 ৰ মাজত তো হাফ আহিব then 1 by 3 that means as n approaches to infinity that means as n ৰ ভ্যালুটো যিমানে বঢ়াই গৈ থকা then তোমালোকে কি পাবা n ৰ ভ্যালুটো বঢ়াই গৈ থাকিলে তোমালোকে আলটিমেটলি এই মেম্বাৰ বিলাক কাৰ ওচৰ চাপি আহিব 0 ৰ ওচৰ চাপি আহিব ঠিক আছে সো এই সেটটোৰ বাবে সুপ্ৰিমাম কি হয় 1 তো তেনেকুৱা টাইপৰ কোৱেশ্চন আহিছে সো নেক্সট তোমালোকৰ 4 মাৰ্কছৰ বাবে আহিলে যিখিনি কোৱেশ্চন মই সিম্পলি গুটেখিনি কোৱেশ্চন সব কোৱেশ্চন কৰি দিয়া পসিবল নহব ষ্টিল মই গুটেখিনি কোৱেশ্চন এবাৰ জাস্ট পঢ়ি দিছো তোমালোকে চাই যাবা আৰু যোনে যোনে নতুন ষ্টুডেন্ট হয় যিখিনি অলৰেডি ম্যাথমেটিক্স
মেজৰ হিচাপে লৈ অনাৰ্ছ লৈ পেলাই তোমালোকে জইন কৰিছা তো তোমালোকে ডিগ্ৰী কোৰ্চ তোমালোকে এইখিনি তোমালোকৰ কুৱেশ্যন আজি অলপ কৈ দিছোঁ তোমালোকৰ কাৰণে কামত আহিব ঠিক আছে তো নেক্সট 4 মাৰ্কছৰ কুৱেশ্যন আছে তো ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকৰ এটা কমন কুৱেশ্যন ডেন্সিটি থিওৰাম মই যেটো প্ৰুভ কৰি দিছোঁ প্লেলিষ্টত আছে কি দিয়া আছে ইফ x and y are real numbers with এইকেইটা 5 মাৰ্কছ দি আছে চাৰিটা কৰিব দিছে তো কিমানৰ হয় মোষ্ট প্ৰবলি কুৱেশ্যন নম্বৰ 3a হয় so if x and y are real numbers and x is less than y then prove that there exists a rational number r such that x is lying between কি হয় x and y ঠিক আছে so sorry r is lying between কি হয় that means this rational number so r to m by n structure লৈ পেলাই মই প্ৰুভ কৰিছিলো তো p by q কাৰত মানে p by q লৈ প্ৰুভ কৰা so rational number যেটো structure হয় p by q where q not equal to 0 তোমালোকে সবে জানা তো one rational number so এটো প্ৰুভ কৰিব দিছে this is basically the density theorem so then তোমালোক দিছে কি এটা থিওৰাম প্ৰুভ কৰিব দিছে যেটো মই অলৰেডি কৰাই দিছিলো তোমালোক সেকেন্ড সেমিষ্টাৰত কি দি আছে so that the convergence of real sequence of real number is bounded that means এটা sequence convergent হয় bounded হয় তো bounded এটো প্ৰুভ কৰিছো আৰু so that প্ৰুভ কৰিব দিছে তোমালোক limit n approaches to infinity n to the power 1 by n equal to তোমালোক 1 প্ৰুভ কৰিব দিছে তো এটো এটা শর্টকাট আছে শর্টকাট দি পেলাই এল হসপিটাল রুল লগাই পেলাই কৰিব পাৰি তো জুনে জুনে কৰিছা এনেকে দেন দে উইল বি carry the full marks so তোমালোকে ইয়াত কি কৰিবা সে l equal to limit n approaches to infinity n to the power 1 by n বুলি ধৰি লবা ঠিক আছে তাৰ পিছত তোমালোকে log লবা so log l কি হ'ব তো log লৈ লোৱাৰ লগে লগে 1 by n টো আগত আহি যাব তো limit n approaches to infinity তো 1 by n টো আগত আহিব দেন log n আহিব so log ৰ প্ৰপাৰ্টি লগাইছো then কি পাবা log l equal to limit n approaches to infinity চাই যাবা এবাৰ তোমালোকে জুনে জুনে কৰিছা log n by n এতিয়া চোৱা তোমালোকে ইনফিনিটি n ৰ ঠাইত জায়গাত যদি ইনফিনিটি পাতি দিয়া if we put instead of n infinity তেনেহলে তোমালোকে এটো ইনফিনিটি by infinity ফৰ্মত আহিব so which will be in indeterminate form so indeterminate formত অহা লগে লগে তোমালোকে L'Hospital rule ইউজ কৰিব লাগে তো by using L'Hospital rule n approaches to infinity L'Hospital rule যদি লগাই দিয়া তো ইয়াত কি পাবা তো কি কৰিব লাগিব ওপৰটো ডিফাৰেন্সিয়েট কৰিব লাগিব with respect to n আৰু তলটো ডিফাৰেন্সিয়েট কৰিব with respect to n so 1 by n হ'ব ওপৰত log n ক ডিফাৰেন্সিয়েট কৰা যদি with respect to n কিমান পাবা 1 by n আৰু তলত কিমান পাবা with respect to n ডিফাৰেন্সিয়েট কৰিলে 1 পাবা ঠিক আছে তো তোমালোকে আলটিমেটলি কি পালাগৈ তো আলটিমেটলি পালাগৈ what you have the log l equal to কিমান পালা limit n approaches to infinity 1 by n divided by 1 by differentiating numerator and denominator with respect to n তোমালোকে এটা পালা so limit n approaches to infinity কিমান পাবা কই 1 by n তো তোমালোকে লিমিট লৈ ললে n approaches to infinity পাবা 0 তো তোমালোকে দুইফালে log টো অতৰাই দিয়া কি হ'ব l equal to e to the power 0 which is equal to 1 আৰু l কি এজুম কৰিছিলা so l you have initially assumed কি লৈছিলা the limit n approaches to infinity n to the power 1 by n আৰু তোমালোকে দেখা পালা কি পালা equal to 1 so proof হৈ গল so in this way you can prove this expression যেটো দিয়া আছে তোমাক proof কৰিব লাগে এনেকে proof কৰিব পাৰা ঠিক আছে so next আমি কোৱেশ্চনত যাও next কোৱেশ্চন তোমালোক কি দিছে x and b এর sequence of real number converges to x suppose that xn is greater than or equal to n তো show কৰিব দিছে that the sequence xn of positive squares that means আমাক কি show কৰিব দিছে limit n approaches to infinity over xn equal to root over x বুলি পেলাই approach কৰিব লাগে আৰু এটো কেনেকৈ কৰিম এটো কৰিম by the definition of convergence of sequence definition লগাই পেলাই কৰিম ঠিক আছে তোমালোকে এখিনি কৰিব পাৰিবা I hope কৰিছা কৰি আহিছা তো next question আছে যে every absolutely convergent series is convergent and is this convergence true justify তো বুকত আছে এইবিলাক so available আছে তো তোমালোকে definitely কৰিব পাৰিছা তো next is using comparison test so that the series তো এই series টো তো এটা comparison test দি পেলাই এই series টো prove কৰিব হৈছে তো summation কি দিয়া আছে series টো root over n to the power 4 plus 1 minus root over n to the power 4 minus 1 এই series টো তোমালোকে কি কৰিবা convergent বুলি show কৰিব লাগে তো কেনেকৈ show কৰিবা so comparison test টো যেটো আছিল that means un by vn তো তোমালোকে ইয়াত কি কৰিবা ফাৰ্স্ট ইয়াত un কি দিয়া আছে root over n to the power 4 plus 1 minus root over n to the power 4 minus 1 এতিয়া তোমালোকে কি কৰিবা যে vn বুলি ধৰিলে ইয়াতে vn টো কি লবা তোমালোকে চোৱা তো ইয়াতে vn টো কি লবা সো আমি কি কৰিব লাগে সো vn টো কেনেকৈ ক্যালকুলেট কৰিম তাৰ বাবে এটা ট্ৰিক আছে
লিমিট n টেন্ডস টু n approaches to infinity un by vn আমি উলিয়াব লাগে হয় নাই তো তাৰ বাবে তোমালোকে vn টো কি কৰা যে ইয়াৰ পৰা তোমালোকে vn টো ক্যালকুলেট কৰা বাবে vn কেনেকৈ লবা যে তোমালোকে লোৱা ইয়াৰ পৰা কি লবা সো তোমালোকে vn লোৱা যে n to the power 1 by n to the power 4 লৈ লোৱা ঠিক আছে সো 1 by n to the power 4 যদি লৈ লোৱা তোমালোকে ইয়াৰ পৰা কি পাবা তোমালোকে চোৱা un কি হ'ব সো ইয়াৰ পৰা তোমালোকে এটো যদি লৈ লোৱা তোমালোকে কি পাবা n to the power 4 un by vn কি হ'ব তোমালোকে ক্যালকুলেট কৰা যদি দেখিবা যে n to the power 4 minus root over n to the power 4 plus 1 minus n to the power 4 minus 1 divided by vn কিমান হ'ব 1 by sorry once again তোমালোকৰ অকমান কিবা এটা মিস্টেক হৈছে নেকি চাই লওঁ মই let me check it once again তোমালোকে কি ল'ব লাগিব মই চেক কৰি দি আছো wait a second তোমালোকে vn টো চুজ কৰোতে you have to be careful তোমালোকে vn টো ল'ব লাগিব কম্পাৰিজন টেষ্টত vn টো লওঁতে তোমালোকে ইয়াৰ পৰা কনস্ট্ৰাক্ট কৰিব লাগিব তো এটা কাম কৰা সো vn টো কনস্ট্ৰাক্ট কৰাৰ আগতে তোমালোকে এটা শৰ্ট ট্ৰিক ইউজ কৰিব পাৰা এইটো un টো তোমালোকে ৰেশনালাইজ কৰি ল'ব পাৰা ঠিক আছে ৰেশনালাইজ কেনেকৈ কৰে তোমালোকে আই হোপ ইউ হেভ দ্য ক্লিয়াৰ আইডিয়া তো কেনেকৈ কৰিব পাৰা সো ইয়াৰ কনজুগেট দি ওপৰে তলে মাল্টিপ্লাই কৰি ল'ব সো লাইক এনেকৈ n to the power 4 plus 1 minus n to the power 4 minus 1 আৰু তলত লিখিব লাগিব n to the power 4 plus 1 plus so ইয়াত প্লাস লিখিবা root over n to the power 4 minus 1 ঠিক আছে সো এটো হৈ গল সো কনজুগেট লৈ ললা তো কনজুগেট লোৱাৰ পিছত তোমালোকে ইয়াৰ পৰা কি পাবা চোৱাচোন সো ইয়াৰ পৰা তোমালোকে কি পাবা ওপৰত আহিব a square minus b square ফৰ্মুলা আহি যাব তো ইয়াৰ পৰা তোমালোকে কি পাবা ইউ ক্যান ক্লিয়াৰলি সি আই হোপ ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা চোৱা যে ইয়াৰ পৰা তোমালোকে পাবা কি পাবা যে a square minus b square ফৰ্মুলাত গুচি যাব তো আলটিমেটলি কি হ'ব n to the power 4 plus 1 minus n to the power 4 minus 1 and তলত থাকিব root over n to the power 4 plus 1 then plus root over n to the power 4 minus 1 হ'ব ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা চোৱাচোন তো আলটিমেটলি n to the power 4 n to the power 4 will be cancelled out 1 minus 1 plus 2 হৈ গল root over n to the power 4 plus 1 plus root over n to the power 4 minus 1 হৈ গল সো un পাই গলা তোমালোকে কি পালা 2 by root over n to the power 4 plus 1 plus কিমান পালা root over n to the power 4 minus তোমালোকে কিমান পালা 1 পালা ঠিক আছে সো স্ক্ৰিনখন ব্লাৰ হৈ গৈছে সো wait a second let me clear it so I hope it clearly দেখা পাইছা okay so un পালা গৈ তোমালোকে ৰেশনালাইজ কৰাৰ পাছত 2 by root over n to the power 4 plus 1 plus root over n to the power 4 minus 1 ঠিক আছে এতিয়া তোমালোকে ইয়াৰ পৰা চোৱা so what you can do now এতিয়া তোমালোকে vn টো ক্যালকুলেট কৰিব পাৰিবা so vn ইয়াৰ পৰা তোমালোকে চুজ কৰিব পাৰিবা so ইয়াৰ পৰা তোমালোকে যদি চোৱা ইয়াৰ পৰা তোমালোকে যদি n to the power 4 এটা কমন লোৱা n to the power 4 এটা কমন ললে root over ভিতৰত কি থাকিব root over 1 plus তো n to the power 4 এটা যদি কমন লৈ লোৱা কি হ'ব root over পৰা আঁতৰি আহিলে n স্কয়াৰ হৈ যাব ঠিক আছে ওকে ঠিক আছে n স্কয়াৰ হৈ যাব তো 1 by n to the power 4 হৈ যাব root over ভিতৰত আই হোপ তোমালোকে এনেকৈ কৰিছিলা চাগে 1 minus n to the power 4 হৈ যাব কাৰণ চোৱা n স্কয়াৰ কিয় আহিল তোমালোকে আই হোপ ক্লিয়াৰলি বুজি পাইছা যে n স্কয়াৰটো কিয় বাহিৰত আহি গল কাৰণ আমি root over ৰ ভিতৰত ওকে সো আমি n to the power n স্কয়াৰ টো কিয় পাইছো ইয়াত আমি যেহেতু n to the power 4 root স্কয়াৰ ৰুটৰ ভিতৰৰ পৰা আমি স্কয়াৰ ৰুটৰ ভিতৰৰ পৰা কি লৈছো কমন লৈছো n to the power 4 টো কমন লৈছো সো বাহিৰত n স্কয়াৰ আহিব এটা তোমালোকে দেখিছা যে 1 by n স্কয়াৰ টাইপৰ এটা আহি আছে দেখিছা নে ইয়াতে এই টাৰ্মটো সো এনেকে তোমালোকে ইয়াৰ পৰা vn টো চুজ কৰিব পাৰা সো vn টো চুজ কৰিবা ইয়াৰ পৰা কি যে 1 by n স্কয়াৰ ঠিক আছে সো জুনে জুনে কৰিছা এনেকে ডেফিনেটলি কাৰেক্ট আনসাৰ পাবা তো vn পাই গলা 1 by n স্কয়াৰ তো un পাইছা তোমালোকে কি পাইছা দেখিছা un পাইছা কি 2 by তোমালোকে কি পালা you have after rationalizing un equal to কিমান পাইছা 2 by n square whole into root over 1 plus 1 by n to the power 4 plus 1 minus root over 1 by root over 1 by n to the power 4 so ইয়াৰ পৰা তোমালোকে লিমিট যদি লোৱা n approaches to infinity un by vn
সো তোমালোকে দেখিবা 1/n স্কয়ার 1/n স্কয়ার un আৰু vn পৰা কাটা যাব ফাইনালি আলটিমেটলি থাকিব গৈ কি থাকিব 2/√1 plus 1/n to the power 4 plus √1 minus 1/n to the power 4 ফাইনালি থাকিব গৈ ইয়াৰ পৰা ঠিক আছে সো এতিয়া ইয়াৰ পৰা তোমালোকে যদি লিমিট টু লৈ লোৱা সো লিমিট n process to infinity কৰি দিয়া আলটিমেটলি তোমালোকে 2 পাবা which is finite এতিয়া চোৱা এটো আমি ফাইনাইট ভ্যালু পাব লাগে ঠিক আছে ফাইনাইট ভ্যালু পালো এতিয়া চোৱা আমি কম্পাৰিজন টেষ্টটোৱে কি কয় যেতিয়া এই লিমিটটো যদি ফাইনাইট হয় which is non zero এই লিমিটটো যেতিয়া ফাইনাইট হয় তেতিয়া তাৰ পৰা তোমালোকে কি পোৱা since this limit is finite so তোমালোকে কম্পাৰিজন টেষ্টৰ পৰা কি পোৱা যে s vn কি হয় 1/n স্কয়াৰ summation 1/n স্কয়াৰ p series টেষ্টটো যদি লগোৱা ইয়াতে n = 2 হয় that is sorry p = ইয়াতে 2 হয় which is greater than 1 ঠিক আছে so which is greater than 1 গটিকে তোমালোকে p series লগাই পেলাই টেষ্ট লগাই পেলাই এবাৰ ক'ব পাৰিবা যে vn is convergent আৰু vn যেতিয়া convergence হ'ব by যেটো comparison test হয় so un is convergent so this is to also convergent হ'ব so in this way you can deal with this problem ঠিক আছে I hope তোমালোকে এনেকৈ কৰিছা so ৰেস যিখিনি প্ৰবলেম আছে সব কৰি নিদু আৰু এতিয়া জাস্ট মই কোৱেশ্চনখিনি এবাৰ কৈ দিছো যে তোমালোকে আৰু এটা প্ৰবলেম তোমালোকে দিছে Cauchy root test তো তোমালোকক ডিফাইন কৰিব দিছে Cauchy root test তো তোমালোকে লিখিব লাগে আৰু এটা প্ৰবলেম তোমালোকৰ ৰিসেন্টলি মই অলপ দিন আগতে আপলোড কৰিছিলো তো প্ৰবলেমটো কৰি দিছো Cauchy root test ৰ তো এই সিৰিজটোৰ বাবে তো তোমালোকে কি কৰিব লাগে তোমালোকে কি কৰিব লাগে কনভাৰ্জেন্স টেষ্ট কৰিব লাগে সো এই সিৰিজটো তোমালোকে কনভাৰ্জেন্স টেষ্ট কৰিব লাগে তোমালোকে খালি এটা কাম কৰিব লাগে ইয়াৰ n এট টাৰ্মটো ক্যালকুলেট কৰি লোৱা আৰু এই মেইন মেজৰ আমাৰ কাম সো তোমালোকে ক্যালকুলেট কৰিলে তোমালোকে কেনেকৈ Cauchy root test টো কি কৰে সো লিমিট n process to infinity un whole to the power 1/n equal to যদি l হয় আৰু l যদি less than 1 হয় তেতিয়া হলে কনভাৰ্জেন্ট হয় সো এই টেষ্ট লগাই পেলাই তোমালোকে আলটিমেটলি কৰিব পাৰিবা ঠিক আছে সো এতিয়া এনেকৈ তোমালোকে এইবোৰ প্ৰবলেম কৰিবা নেক্সট h নম্বৰ প্ৰবলেমটো আহিছে মই ৰিসেন্টলি তোমালোকক h or 3 g to h হয় 3h প্ৰবলেমটো কি দিয়া আছে এটা ৰিকাৰসিভ সিকোয়েন্স দিয়া আছে un plus 1 equal to 3√3un আৰু কি হয় un equal to 1 সো এই ৰিকাৰসিভ সিকোয়েন্সটো কেনেকৈ আমি কনভাৰ্জেন্ট দেখুৱাব লাগে আমি জানো আমি মই অলপ দিন আগতে এটা প্ৰবলেম কৰাইছিলো হেতুত আছিল un plus 1 all of them means maybe yesterday ঠিক আছে তো un plus 1 2un where u1 equal to 1 এইটো আমি কনভাৰ্জেন্ট টেষ্ট কৰিছিলো কনভাৰ্জেন্ট কেনেকৈ হয় আমি দেখুৱাইছিলো যে সিকোয়েন্সটো আমি বাউন্ডেড এবভ দেখুৱাইছিলো আৰু ইনক্ৰিজিং দেখুৱাইছিলো তেনেহলে বাই monotone sequence theorems আমি কমপ্লিট কৰিব পাৰো if a sequence is monotonically increasing and bounded above then that sequence is convergent so by principle of mathematical induction use কৰি কৰিব পাৰো so এনেকুৱা কোৱেশ্চনছ বিলাক তোমালোকক আহিছে ঠিক আছে so আৰু এটা খুদিছে যে so that the limit of a sequence is limit so that if the limit exists of a convergent sequence which is unique that means limit of a sequence is basically unique আমি দেখুৱা পালে already সব প্লেলিষ্টত আছে so এইবোৰ কোৱেশ্চন আহিছিলে so মই দেখা পাইছো আৰু state and proof তো লাষ্ট অলপ দিন আগতে মই দেখিছো যে কোৱেশ্চনটো দেখি পেলাই মোৰ ভালো লাগিছে যে মই অলপ দিন আগতে তোমালোকক এই থিওৰামটো দি দিছিলো আৰু এইটোৱে আহিলে পৰীক্ষা এটো হৈছে যে state and proof the nested interval theorem nested interval theorems বুলেকে theorems to statement to কি আছিল তোমালোকে মই কৈ দিছিলো আৰু লগতে এই theoremটো proof to কেনেকৈ কৰিব লাগে মই তোমালোকক ধুনিয়াকৈ দি দিছিলো তোমালোকে ডেফিনেটলি এটো কৰিব পাৰিবা ঠিক আছে আৰু এটা দিছে যে so that Cauchy sequence of real numbers is bounded so এটো theorem মই prove কৰিছো so overall তোমালোকে যদি কোৱেশ্চন পেপাৰখন যদি এবাৰ ভালকে চোৱা আৰু যদি তোমালোকে মই আপলোড কৰা যিখিনি ভিডিওছ আছিল সো সেই ভিডিওছখিনি যদি a to z জুনে ভালকে প্ৰপাৰলি সিনসিয়াৰলি তো অনেস্টলি ৰাখি পেলাই ভালকে চাইছিলা ডেফিনেটলি দে ক্যান স্কোৰ 80% above so মই সিওৰলি ক'ব পাৰো যে 80% above স্কোৰ কৰিব পাৰিবা টিউশনত আৰু যোনখিনি টিউশন কৰিছিলা so মোৰ লগত একেলগে পঢ়িছিলা টিউশন কৰিছিলা তো টিউশনটো ম্যাক্সিমাম প্ৰভাইড কৰি দিছো আৰু মানে ধৰা 90% মান 90% above তোমালোকৰ প্ৰভাইড কৰি দি আছিল আৰু কিখিনিটো আৰু এটা ভাল স্কোৰ কৰিব পাৰিবা so I hope তোমালোকে এটা ভাল স্কোৰ কৰিব পাৰিবা আৰু I think চাইছিলা আৰু তোমালোকে ভালকে পৰীক্ষাটো দি আহিলা ডেফিনেটলি তোমালোকে এটা ভাল স্কোৰ কৰিব পাৰিবা মই আশা কৰিলো so thank you for watching the video once again আৰু যোনখিনি নতুনকৈ চাই আছা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা so thank you for today